ভকতচাপৰি অঞ্চলত ব্ৰহ্মপুত্ৰৰ ব্যাপক গৰাখহনীয়া আমি বাতৰি কৰিছিলোঁ আৰু তাৰ পাছতে আজি আয়ুক্ত মাজুলী জিলা আয়ুক্তগৰাকী আহি এই স্থানত উপস্থিত হৈছে আৰু ব্ৰহ্মপুত্ৰৰ বৰ্ডৰ বিষয়ববী আছে তথা ভকতচাপৰি অঞ্চলৰ ৰাইজ আছে আমি পৰিৱেশটো দেখুৱাইছোঁ জনসাধাৰণখিনি চাওক ষোলখন গাঁৱৰ কলেজৰ পৰা ধৰি হাই স্কুললৈকে কিমানখিনি ছাত্ৰ ছাত্ৰী গতিকে এইখিনি কাম যদি আপোনালোকে সুকলমে কৰি দিয়ে ছাৰ আমি বহুত সন্তোষ পাম এই পানী অলপ শুকোৱাৰ পিছতে দলংখন কাম আৰম্ভ কৰিব চব ঠিক হৈ আছে আৰু নৱেম্বৰৰ শেষৰ ফালে এইখিনি কাম আৰম্ভ কৰিব ইফালে 500 মিটাৰ ইয়াৰ পৰা আগৰ তাৰে পৰা তেনেকৈ ইফালে আকৌ আছে সেনেকৈ এইখিনি কৰিব মই লৈয়ে আহিছোঁ সেই অফিচৰ ডিপাৰ্টমেণ্টৰ মানুহ লৈয়ে আহিছোঁ লগত আমি সন্তোষ পাইছোঁ যেতিয়া কামটো আৰু আমাক সোনকাল কৰি উদ্ধাৰ কৰে আমি তাৰ কাৰণেহে আপোনালোকক অনুৰোধ কৰিছোঁ আয়ুক্তগৰাকী আছে মই তেখেতক মই মন্তব্য কৰিম ছাৰ আমি কালি বাতৰি কৰিছিলোঁ ঠাই পৰিদৰ্শন কৰি এইখিনি চালোঁ চব আৰু সহনীয়াখিনি ব্ৰহ্মপুত্ৰ বৰ্ডৰ মানুহ আহিছে বিভিন্ন সংগঠনৰ মানুহ আহিছে সকলোৰে প্ৰচেষ্টা কি যে আমি যিকোনো উপায় প্ৰটেকশ্যন দিবই লাগিব আৰু ব্ৰহ্মপুত্ৰ বৰ্ডে ইতিমধ্যে জনাইছে যে এই ঠাইখিনিত নৱেম্বৰৰ শেষতে মানে প্ৰটেকশ্যনৰ কাম আৰম্ভ কৰিব তেওঁলোকৰ সকলোখিনি কথা মানে ৰেডি হৈ আছে টেণ্ডাৰৰ কথা হৈ আছে আৰু আমি আশা ৰাখিম ৰাইজকো খালি এটা অনুৰোধ জনাইছোঁ যে কাম চলি থাকোঁতে যাতে তেওঁলোকে অলপ তদাৰকী কৰে আৰু যদি ক'ৰবাত কিবা বেয়া কামৰ হেৰি দেখে কাম শেষ হোৱালৈ নৰয় তেতিয়াই মোক জনাব লাগে মই লগে লগে ব্যৱস্থা কৰিম আৰু লগতে এই দলংখনৰ যিটো সমস্যা মানুহে নাৱত আহিব লগা হৈ আছে সেই দলংখনৰ কামো পানী শুকোৱাৰ লগে লগে আৰম্ভ হ'বই আৰু ইমান ধুনীয়া এটা পটেঞ্চিয়েল থকা ঠাই খেতিৰ ক্ষেত্ৰত মই গাঁৱৰ মানুহখিনিৰ লগত কথা পাতি আহিয়ে মোৰ ভাল লাগিছে কাৰণ মোৰ ঘৰ বৰপেটা আৰু তাত যেনেকুৱা পৰিৱেশ যেনেকুৱা মাটিত ইমান ধনী হৈছে মানুহবিলাকে খেতি কৰি সেই পৰিৱেশ ইয়াত একদম 100% দেখে গতিকে এই গাঁওখনত মই মানুহখিনিক এৰি নিদিওঁ খেতিৰ ক্ষেত্ৰত খেতি কৰাই মুঠতে খালি মানুহখিনি অলপ কষ্ট কৰিব লাগিব মই ভাল পোৱা নাই কুঁহিয়াৰখিনিতো দেখিছোঁ মাটিমাহতো দেখিছোঁ অলপো চাফা কৰা নাই একো কৰা নাই তেতিয়া আৰু প্ৰডাকশ্যন আধা হ'ব যিমান হ'ব লাগে তাতকৈ আধাৰো কমি যায় গতিকে সেনেকুৱা কথাবিলাকো আমি চাম আৰু নতুন কিবা খেতিৰ কাৰণে মানুহখিনিৰ লগত মই জড়িত হৈ থাকিমে চিয়'ৰ এয়া আছিল আয়ুক্ত মাজুলী জিলাৰ আয়ুক্ত আৰু তেখেতে বিভিন্ন বিভাগক লৈ বৰ্তমান সময়ত এই স্থানত আহি উপস্থিত হ'লে এটা পৰিয়ালৰ বাসগৃহলৈ ভাবুকি আহিছে তথা সমগ্ৰ নামনি মাজুলী অঞ্চললৈ ভাবুকি আহিছে এই ব্ৰহ্মপুত্ৰ খহনীয়াত আৰু বৰ্তমান সময়ত নৱেম্বৰ মাহৰ পৰা কাম আৰম্ভ হ'ব বুলি কৈছে যদিও আচলতে প্ৰাথমিক যি সুৰক্ষা ব্যৱস্থা কৰিব পৰা হ'লে এইখিনি ৰ'ল হেঁতেন আমি জিলা প্ৰশাসন আৰু ব্ৰহ্মপুত্ৰ বৰ্ডক অনুৰোধ জনাইছোঁ যে ইমাৰ্জেঞ্চি ৱৰ্ক কি কৰিব পৰা যায় এই ব্যৱস্থা কৰিব লাগে আৰু মাননীয় বিধায়ক মহোদয়ে হঠাৎ ৰাতিপুৱা গুৱাহাটীলৈ যাবলগীয়া হোৱাৰ কাৰণে উপায়ুক্ত আয়ুক্ত ডাঙৰীয়া আৰু আমাক ইয়ালৈকে প্ৰেৰণ কৰিছে আমি সকলো ৰাইজৰ লগত কথা বতৰা পাতিছোঁ আৰু 1100 মিটাৰ এই পাৰ্টিকুলাৰ এৰিয়াটোত 1100 মিটাৰ RCC পৰ্কুপাইনৰ স্কিন চেংচন হৈছে নৱেম্বৰ মাজভাগৰ পৰা এই কাম আৰম্ভ হ'ব খুব ভাল ধৰণে হ'ব আৰু ভকতচাপৰি মাজুলীৰ এটা সম্পদ এই অঞ্চলটো সুৰক্ষিত কৰিবৰ কাৰণে আমি প্ৰতিগৰাকী মানুহে দায়বদ্ধ আৰু আমাৰ দল চৰকাৰ দায়বদ্ধ আপোনালোকে সকলো ৰাইজে চিন্তা কৰিব নালাগে একেলগে মিলি এই কামখিনি আমি সমাপ্ত কৰিম আৰু প্ৰাকৃতিকভাৱে ব্ৰহ্মপুত্ৰ নদীৰ যিটো গৰাখহনীয়া হৈয়ে থাকে এই পৰিয়ালটোৰ সন্মুখত ইতিমধ্যে গৰাখহনীয়া হোৱাৰ কাৰণে তেখেতসকল শংকাত পৰিছে আৰু তেখেতসকলে ঘৰ দুৱাৰ স্থানান্তৰ কৰিব বিচাৰিছে গতিকে আমি আজিৰ পৰা পানী শুকাইছে যোৱাকালিৰ পৰা আমিও বিশ্বাস কৰোঁ বা আশা কৰোঁ এই পৰিয়ালটো যাতে ইয়াতে থাকিব পাৰে যিহেতু আৰু 15-20 দিনৰ পিছত ইয়াতে পাৰ্মানেণ্ট প্ৰটেকশ্যনৰ কাম আৰম্ভ হ'ব গতিকে এই সময়খিনিত আমি কেনেধৰণে পাৰ কৰি ল'ব পাৰোঁ সকলোৱে আমি নিৰীক্ষণ কৰিম নিশ্চিতভাৱে আচলতে বিভিন্ন প্ৰান্তত মাজুলীৰ বৰ্তমান সময়ত গৰাখহনীয়া দেখিবলৈ পোৱা যায় আৰু বৰ্তমান সময়ত ভকতচাপৰি অঞ্চলবাসী ৰাইজে যি শংকাত ভুগিছিলে আয়ুক্তগৰাকী আহি বৰ্তমান সময়ত তেওঁলোকক কৈছে যে নৱেম্বৰ মাহৰ পৰা কাম আৰম্ভ হ'ব আৰু দেখুৱাইছে যে ভকতচাপৰি গাঁওবাসীৰ ইয়াত উপস্থিত আছে ইয়াৰ লগতে যি জিতেন শইকীয়াৰ পৰিয়াল আছিলে যিগৰাকী অসুস্থ ব্যক্তি তেওঁৰ খা খবৰ ল'লে আৰু এই মুহূৰ্তত আমি মন্তব্য ল'ম আয়ুক্তগৰাকী আহিলে আপোনালোকক আশ্বাস দিলেহি কি ক'ব কি ক'লে তেখেতে তেখেতে এইটোকে কৈছে আৰু এতিয়া নদী খহনীয়া এতিয়া কৰিমনো কি আৰু সেইটোতো উপায় নাই কিছুমান তেখেতৰ চিকিৎসাৰ বিষয় লৈ পেলাই ক'লে তেখেতে কিবা এটা যত্ন কৰি চাম বুলি কৈছে চিকিৎসকৰ লগত কথা পাতি চাম বুলি কৈছে কেনেবাকৈ আকৌ কিবা এটা কৰি থিয় কৰাব পাৰি বা সেইখিনিকে কৈছে বুলি মানে ভাবিছোঁ আৰু আৰু বিভিন্ন মহিলা আছে আচলতে
আয়ুক্তগৰাকীয়ে যি ক'লে ইয়াত নৱেম্বৰ মাহৰ পৰা সুৰক্ষা কাম আৰম্ভ হ'ব, কিন্তু বৰ্তমানেও দেখিবলৈ পোৱা গৈছে খহনীয়া হৈ আছে, আৰু ব্ৰহ্মপুত্ৰ বৰ্ডৰ বিষয়ে আহিছে, কি ক'ব? কি ক'ম আৰু, আমাক সুবিধা লাগে আৰু, সোনকালে কামটো চলাব লাগে আৰু, ইয়াত আমি যাতে থাকিব পাৰোঁ সেইটোৱে কামনা কৰোঁ। নিশ্চিতভাৱে, আচলতে বৰ্তমান সময়ত ব্ৰহ্মপুত্ৰ, সোৱণশিৰি আদি নদীৰ ব্যাপক গৰাখহনীয়াই মাজুলীক কালৰূপ ধাৰণ কৰিছে, আৰু বিভিন্ন লোকলৈ, লোকৰ বাসগৃহৰ লগতে কৃষিভূমিলৈ কাল অমানিশা নমাই আনিছে, দুৰ্যোগ নমাই আনিছে নদীপৰীয়া ৰাইজৰ মাজলৈ। গতিকে এই মুহূৰ্তত সুৰক্ষাৰ দায়িত্বত থকা ব্ৰহ্মপুত্ৰ বৰ্ডেই হওক বা জলসম্পদ বিভাগেই হওক, কেনেদৰে এইসমূহ অঞ্চল সুৰক্ষিত কৰি ৰাখে, সুৰক্ষা প্ৰদান কৰে, সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। যদিও বৰ্তমান সময়ত ভকতচাপৰি অঞ্চলত যি ব্ৰহ্মপুত্ৰ গৰাখহনীয়া চলি আছে, সেয়া সুৰক্ষাৰ বাবে নৱেম্বৰ মাহৰ পৰা কাম আৰম্ভ হ'ব বুলি ইতিমধ্যে আয়ুক্তগৰাকীয়ে জানিবলৈ দিছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।